এইগিলা চব বতা হ'ল এতিয়া আমি গৰু ধুওঁ তাৰপিছত গৰু ধুই দেখি আছোঁ আৰু এতিয়া আমাৰ কুকুৰ আজি হৈছে গৰু বিহু সকলোকে আমাৰ ৰঙালী বিহুৰ আন্তৰিক শুভকামনা জনালোঁ সকলোৰে জীৱনবোৰ ৰাঙলী হৈ পৰক সকলোৱে কুশলে থাকক তাৰে কামনা কৰিলোঁ আৰু বিহু খাবলৈ আৰু বিহু চাবলৈ আমাৰ ঘৰলৈ এপাক আহিব দেই বাপা ঐ কি বকছি হে মই কওঁ কৈছি তাই কৈছে লিখি তাত আমাৰ সৰু গাই এইটো আমাৰ ডাঙৰ মানুহ এইটো আমাৰ সৰু মানুহ আৰু সেইটো আমাৰ ডাঙৰ গাই মটৰ পানী দি ধুম দিয়ক এই খালৰ পানী দিওঁ খালৰ পানীটো অলপ কম আছে তাৰমানে অলপ লেতেৰা না খালৰ পানীটো সেইকাৰণে মটৰ পানী দি নিছোঁ সিহঁতক লাগি দিয়ক আজি গৰু বিহু উপলক্ষে আমাৰ সৰু গৰুটোই মানে আমাৰ সৰু ধনে গৰুক ধুৱে গা ধুই আছে দেই সৰু ধনে মোৰ নিচিনা গৰু বুলি কোৱা গৰু ছাগলী ধোৱা এতিয়া আৰু কি কৰে গৰু দি দেখিছোঁ সিহঁতক আনিলোঁ এতিয়া নতুন নতুন পাঘা দিওঁ সিহঁতক এই নতুন পাঘা দিলাক গৰুক কোনি মাতে নতুন পাঘা পিন্ধছি এই মালা দিলাক লাও আৰু বেঙেনাৰ এইটো আমাৰ নিয়ম নতুন পাঘা দি ঘৰত সোমাই গ'ল আমাৰ গৰু আমাৰ ছাগলীকো নতুন পাঘা দিছোঁ মোৰ নিওঁ কিবা কবি বিহু বুলি কিবা কওঁ আমাৰ খাহী চবকে দিলোঁ আজিৰ কাৰণে এৰিলোঁ দিয়ক